মাহে পর্যটকৰ বাবে পুনৰ মুকলি হ'ব অসম ৰাজ্যিক চিৰিয়াখানা। অনলাইন যোগে টিকট সংগ্ৰহ কৰি পৰ্যটক আহিব পাৰিব চিৰিয়াখানালৈ। পৰ্যটকক আদৰিবলৈ ইতিমধ্যে প্ৰস্তুত হৈছে চিৰিয়াখানাৰ কৰ্তৃপক্ষ। প্ৰতি বছৰে জানুৱাৰী মাহৰ এক তাৰিখে অসম ৰাজ্যিক চিৰিয়াখানাত ভিৰ কৰা পৰিলক্ষিত হয় হাজাৰ হাজাৰ পৰ্যটকৰ। আগন্তুক নতুন বছৰৰ প্ৰথম দিনটোৰ প্ৰতি লক্ষ্য ৰাখি চিৰিয়াখানা কৰ্তৃপক্ষই ন মাহৰ পিছত পুনৰ পৰ্যটকৰ বাবে চিৰিয়াখানা মুকলি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিশ্বব্যাপী কৰোণা মহামাৰীৰ তাণ্ডৱৰ বাবে যোৱা মাৰ্চৰে পৰা পৰ্যটকৰ বাবে বন্ধ কৰি ৰখা হৈছে চিৰিয়াখানা। ইয়াৰ মাজতে নতুন বছৰৰ জানুৱাৰী মাহৰ এক তাৰিখে পৰ্যটকৰ বাবে মুকলি কৰা হ'ব চিৰিয়াখানা। চলিত বছৰত বৰ্তমানলৈকে কৰোণা সৃষ্ট পৰিৱেশৰ বাবে অসমলৈ অহা পৰ্যটকৰ সংখ্যা পূৰ্বৰ বছৰসমূহৰ তুলনাত যথেষ্ট কম যদিও শীতৰ আগমনৰ লগে লগে অসমৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশ, সেউজীয়া পাহাৰ, বনাঞ্চলসমূহৰ সৌন্দৰ্য উপভোগ কৰিবলৈ কিছু পৰ্যটক অসমলৈ অহা পৰিলক্ষিত হৈছে। কৰোণা মহামাৰীৰ তাণ্ডৱ অব্যাহত থকাৰ বাবে নতুন বছৰত চিৰিয়াখানা পৰিদৰ্শন কৰা পৰ্যটকসকলৰ বাবে থাকিব বহু নীতি নিৰ্দেশনা। আমাৰ যি মাৰ্চ 17 পৰা বন্ধ আছে, আগতে আমি ভাবিছিলোঁ ডিচেম্বৰ 1 খুলিবৰ কাৰণে অলপ আমি ঠাণ্ডা ছিজনত অলপ মানে বেছি কৰোণা হোৱাৰ চান্সেছ আছিলে, সেইটো কাৰণে অলপ এতিয়া পষ্টপ'ন কৰা হ'ল। এতিয়া 1 জানুৱাৰীৰ পৰা খুলিব এটা ডিচিশ্যন লোৱা হৈছে, কিন্তু এতিয়াৰ পৰা এটা মেক্সিমাম লিমিট থাকিব। মানে আগতে মানে মেক্সিমাম লিমিট নাছিলে, যিমান মানুহ আহিব পাৰে এণ্ট্ৰি দিয়া হৈছিলে। এতিয়া মানে মেক্সিমাম 1000 পাৰ ডে, 1000 ওপৰত টিকেট না দিয়া যাব, এণ্ট্ৰি না দিয়া যাব, মেক্সিমাম 1000 পিপল। আৰু অবে ফৰ দ্য টাইম বিং অনলি অনলাইন টিকেটিং, মানে কেশ হেণ্ডলিং এইবিলাক মানে একো মানে কৰোণা হ'ব চান্সেছ আছে, সেইটো কাৰণে অকল আমাৰ অনলাইন টিকেটিং হ'ব আৰু মেক্সিমাম 1000 টিকেট পাৰ ডে হ'ব। কোভিড প্ৰটকল ফ'ল' কৰিব লাগে, আমাৰ ভিজিটৰক মানে মাস্কটো কম্পালচৰি কৰা হৈছে, আৰু ইয়াতে মানে চেনিটাইজিং হ'ব আৰু ফুট পাথ এইবিলাক হ'ব, এইবিলাক থাকিব। চ' এইবিলাক ব্যৱস্থা কৰা হৈছে আৰু মষ্ট ইম্পৰ্টেণ্টলি আমাৰ তো মেক্সিমাম 1000 পিপল থাকি, মানে একেলগে বহুত বেছি মানুহ নাথাকে, সেইটো কাৰণে মানে মেক্সিমাম 1000 পিপল, ইয়ে মানে মষ্ট ইম্পৰ্টেণ্ট। আৰু অনলাইন টিকেটিং 18,000 দৰ্শকাৰ্থী আহিছিলে, আমাৰ ভিজিটৰ্ছ আহিছিলে 1 জানুৱাৰীত অকল, আৰু মিন এভৰি ডে অলমষ্ট মানে এভাৰেজ 4000 পাৰ ভিজিটৰ্ছ আহে এইবিলাক এই সময়ত। কিন্তু কৰোণা এইটো চাই মানে আমাৰ এটা প্ৰিকশ্যন লোৱা হৈছে, মেক্সিমাম এতিয়া পৰা 1 জানুৱাৰীৰ পৰা মেক্সিমাম 1000 ভিজিটৰ্ছ পাৰ ডে। এইবাৰ ৰাজহ কমকৈ সংগ্ৰহ হ'ব যদিও কৰোণা ভাইৰাছৰ সংক্ৰমণৰ পৰা মানুহক ৰক্ষা কৰাৰ বাবে সীমিত সংখ্যক পৰ্যটকে প্ৰতিদিনে চিৰিয়াখানা পৰিদৰ্শনৰ বাবে অনুমতি প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চিৰিয়াখানাৰ কৰ্তৃপক্ষই। গুৱাহাটীৰ পৰা সৰফৰাজ খানৰ প্ৰতিবেদন, ইষ্ট মজো অসম, নৰ্থ ইষ্ট। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।